আচার কিবাত গৈছিল মাছর বাড়ি তোলা সব লিখি যাইছে আছে আছে কিছুমান গোটেই উলিয়াব পৰা নাই তেওঁবিলাকে কিছুমান কথাটো আমাৰ কথাটো নুশুনিলে সেইটো কাৰণে আমি চৰকাৰী আইনমতে কিবা এটা ব্যৱস্থা ল'ম বুলি আমি ইয়াত আশা কৰি আছোঁ এতিয়া এতিয়া আমি এম এল এৰ ওচৰত যাম আমাক কি ব্যৱস্থা দিয়ে কি সংস্থাপন দিয়ে এতিয়া 2,00,000-3,00,000 টকা দি কিনি কিছুমানে ঘৰ বনালে তেওঁবিলাকে আমাক কলেজৰ কমিটি আমাক জনোৱা নাই যে ইয়াত আপোনালোকে কলেজত মাটিত বহিব নালাগে আপোনালোকে ঘৰ বনাব নালাগে সেইটো আমাক কেতিয়াও আমাক নটিচ আকাৰে বা কিবা এটা কথা আকাৰে আমাক জনাই দিয়া নাই এই তেওঁবিলাকে একো কথা নজনাৰ কাৰণে আমি এতিয়া 1,00,000-1,50,000 টকা আমি পইচা বহন কৰি কিনি ইয়াত পকা কৰিব নালোঁ এতিয়াহে তেওঁবিলাকে কেনেকৈ উচ্ছেদ কৰিলে সেইটো আমি ক'ব নোৱাৰোঁ কিহৰ পৰা কাৰ পৰা অৰ্ডাৰ পাই কিনি এতিয়া ইয়াত এনেকৈ উচ্ছেদ কৰিলে সেইটো আমি ক'ব নোৱাৰোঁ কিন্তু আমি 75ত বাহিৰতে আমি আছোঁ 75ত আমি আণ্ডাৰত ইয়াত বৰ্তমান নাই তেওঁবিলাকে কিহৰ কাৰণে উচ্ছেদ কৰিছে সেইটো কাৰণে আমাক চৰকাৰৰ পৰা নিয়াই আমাক হিচাপ কৰি দিব লাগে আজি চিমেণ্ট চাপৰিত পলিটেকনিকৰ চিমেণ্ট চাপৰি পলিটেকনিকত আবণ্টিত মাটিত যিসকল লোকে ইয়াত ঘৰ বা দোকান দি পেলাই বেদখল কৰি আছিল তো তেওঁলোকক আমি ইতিমধ্যে দুমাহৰ আগৰ পৰাই আমি নটিচ দি আছিলোঁ তাতে কাৰণ ইয়াত অলৰেডি তেওঁলোকে পলিটেকনিকৰ বাউণ্ডেৰি ৱালৰ কাৰণে বাউণ্ডেৰি ৱাল কনষ্ট্ৰাক্ট কৰিব নোৱাৰাৰ কাৰণে আমাৰ ডিচি অফিচত তেওঁলোকে আবেদন কৰিছিল কেন্দ্ৰ আঁতৰাব লাগে তো সেই মৰ্মে আমি মিটিঙো কৰিলোঁ আৰু ইয়াত যিসকল আমাৰ ইয়াত থলুৱা মানুহ তেওঁলোকে কিছুমান বিপণী বা তেনেকৈ দোকান দি পেলাই তেওঁলোকে আছিলে কিন্তু আমাৰ ইনষ্ট্ৰাকশ্যন বা আমি নটিচ দিয়াৰ পিছতো তেওঁলোকৰ ফালৰ পৰা একো আমি যিহেতু সঁহাৰি নাপালোঁ সেইকাৰণে আজি তাৰিখত আমি প্ৰশাসনৰ ফালৰ পৰা আজি এই উচ্ছেদ অভিযানটো চলাবলৈ আহিছোঁ আৰু ইয়াত প্ৰায় আমাৰ 1,400খনমান আমাৰ দোকান আছে আমি তেনেকৈ আমি নটিচ দিছিলোঁ তো সেইখিনি আমি আজি ইয়াত এভিকশ্যন কৰিবলৈ আহিছোঁ আৰু তাৰপিছত যিহেতু আমাৰ পলিটেকনিক এইটো চৰকাৰী অনুষ্ঠান হয় তেওঁলোকৰ আমি সেইখিনি আমি হেণ্ডঅভাৰ কৰিলোঁ এন এইচ নেশ্যনেল হাইৱে অথৰিটিৰ পৰা ইতিমধ্যে কিছুমান আমাৰ এনক্ৰচাৰ লিষ্ট কিছুমান আহিছে আমি জুলাই যোৱা 4 তাৰিখে আমি যিহেতু কৰিছিলোঁ এভিকশ্যনটো তাৰপিছত চিমেণ্ট চাপৰ এৰিয়াটো যি আমি ৰোড ছাইড ৰিজাৰ্ভেশ্যনত যি আমাৰ 75 ফিট এটা ৰোড ছাইড ৰিজাৰ্ভেশ্যন থাকে তাত যিসকলে বেদখল কৰি আছে সেইখিনিও আমি লাহে লাহে নটিচ দি পেলাই তেওঁলোককো আমি এভিকশ্যনটো কৰিম আৰু পলিটেকনিকৰ বাউণ্ডেৰীটোৰ কাৰণে আমি ব্যৱস্থা লৈছিলোঁ কিন্তু ৰোড ছাইডতে প্ৰায় 12-14জন মানুহে এটা এনফোর্স আছিলে আৰু এই তেখেতসকলক আমি নটিচ আগৰ পৰা দিছোঁ আৰু এইটো ৰোড ছাইড ৰিজাৰ্ভেশ্যন আৰু প্লাছ আমাৰ পলিটেকনিকেলৰ মাটি হয় সেইকাৰণে আমি আজি এইটো এনফোর্সটো ক্লিয়াৰ কৰিছোঁ আৰু যিকেইজন মানুহৰ ইয়াতে মাটি নাই সেইকেইজনক আমি বেলেগত দিয়াৰ ব্যৱস্থা কৰিম মই আজি যেতিয়া আমাৰ স্থানীয় ল'ৰাসকলৰ কাৰণে বা আমাৰ স্কুলখনে আমি সুচাৰুৰূপে পৰিচালনা কৰিব পাৰিম সেইকাৰণে আজি এনকোৰ্চটো ক্লিয়াৰ কৰা হ'ল